প্ৰেমৰ অনুভূতি কথা দীক্ষিতা শৰ্মা। আজিও মনত পেলাই সকলোৱে হাঁহো তোমাৰ লগত হোৱা সেই প্ৰেমৰ আৰম্ভণি। সেই যে দিনটো মই আজিও পাহৰা নাই। শৰতৰ এটি মিঠা আবেলি ঘৰমুৱা হৈছিল সকলো পক্ষী। মাথো তোমাৰ অপেক্ষাত ছটফটাই আছিলোঁ মই জনী। অস্থিৰ অপেক্ষাৰ অন্ত পেলাই তুমি ৰৈছিলা মোৰ কাষত আহি। হেৰিছিলোঁ ময়ো দীঘলীয়া নিশ্বাস এটি। তুমি যে আহিয়ে কৈছিলা, ৱাও ধুনীয়া পাৰফিউম লগাইছা। মই লাজতে ৰঙা পৰিছিলোঁ গোটেইজনী। লাহে লাহে গভীৰ হৈছিল কথাৰ খলকনি। কথাৰ মাজতে কেতিয়া যে আহি মোৰ হাতখনিত ধৰিছিলা। মই উচপ খাই উঠিছিলোঁ, কাৰণ পোৱা নাছিলোঁ সেই শিহৰণ কাহানিও। তোমাৰ বাবেও চাগে এয়াই প্ৰথম অনুভূতি। আজিও মনত পৰিলে ৰঙা পৰি উঠো লাজত গোটেইজনী। সেইদিনাই তোমাৰ হাতত সঁপি দিছিলোঁ মই জনী। নোৱাৰোঁ উলিয়াই আনিব নিৰ্জন তোমাৰ বুকু ফালি। কচম এই জীৱন জুৰি হৈ ৰম তোমাৰ সহধৰ্মিনী।